শুই থকাৰ সময়ত আমাৰ প্ৰায়ে বহু ধৰণৰ সপোন দেখা যায় বহু সময়ত আমি এই সপোনবোৰ পাহৰি যাওঁ আৰু বহুতো সপোন থাকে যিবোৰে আমাৰ মনত বহু প্ৰশ্ন এৰি দিয়ে সপোন বিজ্ঞানৰ মতে প্ৰতিটো সপোনৰ কোনোবা নহয় কোনোবা অৰ্থ থাকে এই সপোনবোৰ আমাৰ জীৱনত ঘটি থকা ঘটনাবোৰৰ লগত জড়িত হয় কিছুমান সপোনে আমাক আগন্তুক ঘটনাৰ বিষয়ে সতৰ্ক কৰি দিয়ে বহু সময়ত আমি সপোনত মৰা মানুহ দেখিবলৈ পাওঁ সপোনত মৃত মানুহক দেখাৰ অৰ্থ কি আৰু এই সপোনবোৰে কি ইংগিত দিয়ে জানি লওঁ আহক আৰু এই সপোনবোৰ আপোনাৰ বাবে শুভ নে অশুভ তাৰ বিষয়েও বিতংকৈ জানিবলৈ সক্ষম হ'ব যদি আপোনাৰ পৰিয়ালৰ কোনো সদস্য বা অসুস্থতাৰ বাবে মৃত্যু হোৱা কোনো বন্ধু বা আত্মীয়ই আপোনাৰ সপোনত সুস্থ আৰু সুখৰ আমেজত হাঁহি থকা যেন দেখা যায় তেনেহ'লে আপুনি চিন্তা কৰাৰ প্ৰয়োজন নাই এই সপোনৰ অৰ্থ হ'ল মানুহজন ভাল ঠাইত জন্ম লৈ সেই ব্যক্তিজন সুখী যদি আপোনাৰ কোনোবা বন্ধু আত্মীয় আদিৰ মৃত্যু হৈছে আৰু আপুনি তেওঁলোকক আপোনাৰ সপোনত খং বা কান্দি থকা দেখিছে তেনেহ'লে ইয়াৰ অৰ্থ হ'ল তেওঁলোকৰ কিবা এটা অপূৰণীয় ইচ্ছা আছে যিটো পূৰণ হোৱা নাই আৰু সেয়েহে তেওঁলোকৰ আত্মা মুক্ত নহয় আপুনি এনেকুৱা কাম কৰি থকাৰ ইংগিতো পাব পাৰে যিটো সেই ব্যক্তিজনে আপুনি নকৰিবলৈও বিচাৰে এইদৰে আপুনি ক্ষতিৰ সন্মুখীন হ'বলগীয়াও হ'ব পাৰে যদি তেওঁ আপোনাৰ ঘনিষ্ঠ আত্মীয় তেনেহ'লে আপুনি নিজে তেওঁৰ আত্মাৰ শান্তিৰ বাবে কিবা এটা কৰা উচিত বা যদি আন কোনোবা হয় তেনেহ'লে তেওঁৰ পৰিয়ালৰ লগত এই বিষয়ে কথা পাতিব লাগে যাতে তেওঁৰ আত্মাই শান্তি পায় মৃত ব্যক্তিৰ লগত কথা পতা বহু সময়ত আমাৰ সপোনত দেখিবলৈ পাওঁ যে আমি মৃত্যু হোৱা ব্যক্তিৰ লগত শান্তিৰে কথা পাতি আছোঁ এই সপোনক শুভ বুলি গণ্য কৰা হয় অৰ্থাৎ আপোনাৰ বাকী থকা কাম সম্পূৰ্ণ হ'বলৈ ওলাইছে আৰু আপোনাৰ ভাল দিন আৰম্ভ হ'বলৈ ওলাইছে সপোনত পৰামৰ্শ দিয়া মৃত ব্যক্তি যদি কোনো মৃত ব্যক্তিয়ে আপোনাৰ সপোনত আপোনাৰ লগত কথা পাতি আছে যদি কোনোবাই আপোনাক কোনো বিষয়ত পৰামৰ্শ দি আছে আৰু তেওঁ কোৱা কথাবোৰ আপুনি স্পষ্টকৈ বুজিবলৈ সক্ষম হৈছে তাৰ অৰ্থ হ'ল তেওঁৰ পৰামৰ্শ পালন কৰিলে আপুনি লাভৱান হ'ব পাৰে মৃত ব্যক্তিয়ে সপোনত কি কয় বুজি নোপোৱা কেতিয়াবা আমাৰ সপোনত আমি এজন মৃত ব্যক্তিয়ে আমাক কিবা এটা কোৱা দেখিবলৈ পাওঁ কিন্তু তেওঁ কি কৈছে আমি বুজিবলৈ অক্ষম তেতিয়া এই সপোনবোৰ ভাল বুলি গণ্য কৰা নহয় এই সপোনবোৰ আপোনাৰ জীৱনত কোনোবা অপ্ৰীতিকৰ ঘটনাৰ বা পৰিঘটনাৰ ইংগিত দি আছে এনে পৰিস্থিতিত আপুনি সাৱধান হোৱা উচিত আৰু আগন্তুক যি আপুনি ভাল কাম কৰিব তাৰ প্ৰতিও আপুনি অলপ সতৰ্ক হ'ব লাগিব যাতে কামবোৰ কৰোঁতে আপোনাৰ কোনো ভুল ৰৈ নাযায় আৰু ইয়াৰো ইংগিত দিব পাৰে যাতে আপুনি শুভ কাম যি কৰি আছে তাৰ আকৌ পুনৰ বিবেচনা কৰিব লাগিব ধন্যবাদ আজির ভিডিওটি এইখিনিলে আছিলে যদি ভিডিওটো ভাল লাগিছে তেনেহলে ভিডিওটো লাইক কৰিব আর চেনেলত যদি নতুন হৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি লব